মই হলো ক্লাবৰ সভাপতি। ক্লাবৰ সভাপতিৰ লগত প্ৰাক্তন মুখ্যমন্ত্ৰীৰ যুঁজ। মই আপেক্ষিকভাৱে পৰাজয় হোৱাটো স্বাভাৱিক। কেন্দ্ৰীয় কেবিনেটত 6 নম্বৰ স্থান থকা তেওঁৰ লগত ক্লাবৰ সভাপতি হৈ পৰাজয় হোৱাটো স্বাভাৱিক কথা। মঙলবাৰে গুৱাহাটীৰ প্ৰাগজ্যোতি সাংস্কৃতিক প্ৰকল্পত ভাৰতজোৰো অভিযান অসম, অসম নাগৰিক সমাজ আৰু নাগৰিকত্ব সংশোধনী আইন বিৰোধী সমন্বয় সমিতিৰ এক সম্বৰ্ধনা অনুষ্ঠান আয়োজন কৰা হয়। উক্ত অনুষ্ঠানটিত অসম জাতীয় পৰিষদৰ সভাপতি তথা ডিব্ৰুগড় সমষ্টিৰ পৰা পৰাজয় হোৱা প্ৰাৰ্থী লুৰিণজ্যোতি গগৈয়ে তেওঁৰ পৰাজয় হোৱাৰ আঁৰত থকা কথাবোৰ ব্যাখ্যা কৰে। তেওঁ কয় যে তেওঁ এগৰাকী ক্লাবৰ সভাপতি। ক্লাবৰ সভাপতিৰ লগত প্ৰাক্তন মুখ্যমন্ত্ৰী তথা সৰ্বানন্দ সোণোৱালৰ সৈতে যুঁজ আৰু তাত তেওঁ আপেক্ষিকভাৱে পৰাজয় হোৱাটো স্বাভাৱিক। সৰ্বানন্দ সোণোৱাল হ'ল কেন্দ্ৰীয় কেবিনেটত 6 নম্বৰ স্থান থকা মন্ত্ৰী, গতিকে তেওঁৰ লগত ক্লাবৰ সভাপতি হৈ পৰাজয় হোৱাটো স্বাভাৱিক কথা। দহটা বিধানসভাত 10 গৰাকী বিধায়ক, 2 গৰাকী কেন্দ্ৰীয় মন্ত্ৰী, 2 গৰাকী ৰাজ্য চৰকাৰৰ মন্ত্ৰী, তেওঁলোকৰ লগত ক্লাবৰ সভাপতিৰ যুঁজত পৰাজয়টো স্বাভাৱিক কথা। লগতে তেওঁ এই কথাও উল্লেখ কৰে যে ৰাইজে ভাবিছে যে মই সাংসদ হ'ব পৰা যোগ্যতা আহৰণ কৰিব পৰা নাই। ৰাইজৰ বা জনতাৰ যি পৰীক্ষা, সেই পৰীক্ষাত মই উত্তীৰ্ণ হ'ব পৰা নাই। ৰাইজে হয়তো ভাবিছে যে মই সাংসদ হ'ব পৰা যোগ্যতা আহৰণ কৰিব পৰা নাই, ৰাইজৰ জনতাৰ যিটো পৰীক্ষা, এই পৰীক্ষাত মই হয়তো পাছ কৰা নাই। স্বাভাৱিক কথা, বিভিন্ন ধৰণৰ ঘটনা পৰিঘটনা অসমৰ ৰাজনৈতিক ইতিহাসত বিভিন্ন ধৰণৰ কথা বতৰা, এই যে জাতীয়তাবাদী চিন্তাৰ ৰাজনীতি কৰিছোঁ, আগতে যিসকল জাতীয়তাবাদী শক্তিয়ে বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিছে, তাৰ পাছত আগত ভগৱানৰ পিছতে স্থান দিয়া মানুহসকলে যেতিয়া বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিলে, এক্স আৰু ৱাই এইটো কৰিছে, জেডে এইটো কৰিছে, এ আৰু বি এ কিয় নকৰিব, এই প্ৰশ্ন মানুহৰ মাজত আছে। আৰু সেইকাৰণে অবিশ্বাস আৰু সংশয়ৰ আলিটোমোজাত মানুহে সিদ্ধান্ত লওঁতে অকণমান সময় লাগিছে। পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ যেতিয়া মানুহ সৎপথত যায়, তেতিয়া ছেমিষ্টাৰ দুটামান বেছি পঢ়িব লাগে, প্ৰশ্নকাকত অলপমান বেছি হয়, গতিকে সেই পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ অলপ সময় লাগে। মই এনেও কৈ থাকোঁ, একদম চিধা ৰাস্তাত যেতিয়া যায়, সৎপথত যেতিয়া যায়, ছেমিষ্টাৰ দুটামান বেছি পঢ়িব লাগে, কুৱেশ্যন পেপাৰ দুটামান বেছি, গতিকে অকণমান সময় লাগে, গতিকে আমাৰো তেনেকুৱা এটা হয়তো নিশ্চয় হৈছে। মুখ্যমন্ত্ৰীয়ে কৈছে 24ৰ পিছত মূল যুঁজখন 26ত আছে, কিন্তু মই কৈছো 24, 26, 29, 31 এইবোৰ সংখ্যা চলি থাকিব, কিন্তু দেশৰ গণতন্ত্ৰৰ সংবিধান ৰক্ষা কৰিবলৈ যিখন প্ৰয়োজনীয় সংগ্ৰাম, সেইখন নিৰৱচ্ছিন্নভাৱে চলি থাকিব বুলি মন্তব্য প্ৰকাশ কৰে অসম জাতীয় পৰিষদৰ ৰাজ্যিক সভাপতি লুৰিণজ্যোতি গগৈ। কৈছে যে 24ৰ পিছত মূল যুঁজখন 26ত আছে, মই কৈছো যে 26, 24, 29, 31 এইবোৰ সংখ্যা চলি থাকিব, কিন্তু দেশৰ গণতন্ত্ৰ আৰু সংবিধান ৰক্ষা কৰিবৰ কাৰণে প্ৰয়োজনীয় যিখন সংগ্ৰাম, সেইখন নিৰৱচ্ছিন্নভাৱে অৱধাৰিতভাৱে চলি থাকিব, ইয়াৰ কেতিয়াও অৱসান নহয়। কোনোবা কেতিয়া স্বেচ্ছাচাৰীসকল কেতিয়াবা আহিব, আহি সমাজত অন্যায় কৰিব, বিভাজন দিব, সংকীৰ্ণতা দিব, কিন্তু এতিয়া সাম্প্ৰতিক সময়ত যি শক্তিয়ে দেশলৈ ভয়াৱহতা নমাই আনিছে, দেশৰ গণতন্ত্ৰৰ প্ৰতি প্ৰচণ্ড ভাবুকীয়া নমাই আনিছে, সেই শক্তিক এই সময়ত, এই সাম্প্ৰতিক সময়ত উলিয়াই পোখাই উৎখাত কৰিবৰ কাৰণে আমাৰ যিটো জাতীয় গণতান্ত্ৰিক যিটো দায়িত্ব আছে, সেই দায়িত্ব পালন কৰিবৰ কাৰণে আমি আগবাঢ়ি আহিছিলোঁ। আৰু সেইকাৰণে সমগ্ৰ ভাৰতবৰ্ষ যিটো ইণ্ডিয়াৰ যোগেদি একত্ৰিত হৈ তেওঁলোকৰ বিৰুদ্ধে যুঁজ দিয়াৰ যিখন সংগ্ৰাম, তাত আমি অকণমান আমি কিঞ্চিতমান অৰিহণা আগবঢ়াবৰ কাৰণে এগৰাকী সৈনিক হিচাপে চেষ্টা কৰিছিলোঁ। সফলতা বিফলতা জনসাধাৰণ আৰু সময়ে নিৰ্ণয় কৰিব, এইটো নিৰ্ণয় কৰিব পৰা শক্তি আমাৰ নাই। আৰু আপোনালোকৰ যিটো আমাৰ এই যিটো সংগ্ৰামখনত আমাৰ যিটো অৰিহণা, তাৰ কাৰণে আপোনালোকৰ যিটো মৰম আৰু আশীৰ্বাদ, এই মৰম আশীৰ্বাদে আমাক সদায় সাহস আৰু প্ৰেৰণা দি থাকিব। তাকে কৈ এটা কথাই ক'ব খুজিছোঁ যে এই সংগ্ৰামখন, আগন্তুক দিনসমূহৰ সংগ্ৰামখন আমি ঐক্যবদ্ধভাৱে যুঁজিব লাগিব, ঐক্যবদ্ধভাৱে যোৱাৰ কোনো বিকল্প নাই। এইবাৰ 24ৰ নিৰ্বাচনত এই কথা প্ৰমাণ হ'ল যে আমি এক হৈ যুঁজিলোঁ, একতাত শক্তি আছে, সেইকাৰণে ফলাফল ধুবুৰী, সেইকাৰণে ফলাফল নগাঁও, আৰু সেইকাৰণে ফলাফল যোৰহাট। এনেদৰে উক্ত অনুষ্ঠানটিত উপস্থিত থাকি পৰাজয় বৰণ হোৱাৰ আঁৰত থকা কথাবোৰ বিষয়ে বক্তব্য প্ৰদান কৰে লুৰিণজ্যোতি গগৈ। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।